একেবাৰে বান্ধৱী দুখ খাব নাপায়, কিয়নো দুখ হৈছে আপোনালোকে চাই থাকিলে ভিডিঅ'টো সম্পূৰ্ণ চালে গম পাই যাব। হেল্ল' বন্ধুৰা, গুৱাহাটী মাছমজিয়াৰ পৰা আপোনালোকৰ মৰমত দীপক। গুৱাহাটী মাছমজিয়াত নাই, মই আজি ভোলাই তাতে গুৱাহাটী মাছমজিয়া বুলি কৈছোঁ, দীপৰ বিলৰ কাষত আছোঁ এতিয়া বৰ্তমান, ঘূৰিব আহিছোঁ। এইখন দীপৰ বিল চাব পাৰে, সেইটো দীপৰ বিল। ইয়াত বহুত মানুহে মাছ চাছ মাৰিব আহে, এই মাছ চাছ মাৰে, এই আগত লোকেল মানুহকেইটাই মাছ মাৰি কিনে তাত বিকি থাকে, সেই তাৰ মাছটো যদি পাওঁ তেতিয়া মই আজি লৈ যাম ঘৰত বনাই কিনে খাম, কেনেকুৱা লাগে দীপৰ বিলৰ মাছ লৈ যাই কিনে, ভাল মাছ পালে লৈ কিনে কিনি কিনে লৈ যাম তাৰপিছত ঘৰত খামগৈ। ঠিক আছে, এতিয়া দীপৰ বিলৰ পৰিৱেশ ইনজয় কৰি আছোঁ, কি বঢ়িয়া লাগিছে, সুন্দৰ পৰিৱেশ। এক নম্বৰ কথাটো হৈছে দীপৰ বিলত ফুৰিবলৈ আহিছিলোঁ হয়, কথাটো হয়, কিন্তু কি কৰিছিলোঁ, ৰাণীত ভাল ধাবা এটা আছিল, বহুত দিনৰ আগতে খাবলৈ আহিছিলোঁ, তাত ভাত খাব আহিছিলোঁ, তেতিয়া ভাল লাগিছিল। আজি কিন্তু তাত বহুত দিনৰ পাছত ইমান দূৰৰ পৰা গুৱাহাটীৰ পৰা যাই কিনে তাত ধাবা এটাত গ'লোঁ খাবলৈ কাৰণে, চব ফটুৱা মালিকবিলাক চেঞ্জ হৈ গ'ল, খাবলৈও বেয়া হৈ গ'ল। তাৰ পৰা ঘূৰি আহি কিনে দীপৰ বিলতে এনজয় কৰিবলৈ আহি গ'লোঁ, আৰু দীপৰ বিলতে এনজয় কৰি আছোঁ এতিয়া, এইটো দীপৰ বিলৰ পানী নেচাৰেল বিউটিকে লৈ আছোঁ। মই অকলে নহয়, লগতে মোৰ লগত আৰু বান্ধৱী আছে, বান্ধৱী বুলি নহয় আজিকালি, তাই আজিকালি ফুডৰাণী হিচাপে বিখ্যাত, আপোনালোকে চিনি পাব পাৰে চাহ তাইক, চাহ চাই ল, এইটো চাহ কোন, এইটো আপোনালোকে চিনি পালে কমেণ্ট কৰিবচোন। মই ফুডৰাণী বুলি জানো আগতে, কিন্তু বান্ধৱী বান্ধৱী বুলি কৈছিলোঁ, আগতে বান্ধৱী কৈছিলোঁ, এতিয়া বান্ধৱী নহয় আৰু, এতিয়া আজিকালি ফুডৰাণী হৈ গ'ল তাই। ফুডৰাণী দীপৰ বিল চাব আহিছে, ইয়াত আহি আছে চাহ, একো ক'বলৈ নাই, তাই একো ক'বলৈ নাজানে, সি কাম নাই আৰু, আজিকালি বান্ধৱী নহয় ফুডৰাণী, বহুত পপুলাৰ ছোৱালী লোকে, আমাৰ পাত্তাই নিদিয়ে, মোৰ লগত ঘূৰিবই নাহে আজিকালি, ঘূৰা বাদ দি দিছে। এইটো দীপৰ বিলৰ, দীপৰ বিল, এইটো পুখুৰী, আমি পুখুৰী বুলি কওঁ, ডাঙৰ পুখুৰী, দীপৰ বিল বোলে, নাজানো, তাইৰ লগত আহিছোঁ যেনে তেনে, যেনে তেনে মাতি মাতি লৈ আহিছোঁ, যেনে তেনে আহিছি, ক'ৰবাৰ ভাত খাব যায় বোলে ৰাণীত, ৰাণীত ফুডৰাণীয়ে ৰাণীত ভাত খাব আহিছিল, কিন্তু কাম নহ'ল, কাম নাই, ভাত খাব নাপালে, কেনেকৈ লাগিল খাই ৰে ভাতটো, না ভাল নালাগিলে, মই ভাবিলোঁ তুমি ভাল হোটেলত লৈ আনিছে নেকি খাবলৈ, কিন্তু ভালেই নাপালোঁ, খাই পেট নপৰিলে মই এনেকৈ আহে কয়। এতিয়া দীপৰ বিল চাই কেনেকৈ লাগিছে, পৰিৱেশ কেনেকুৱা? পৰিৱেশ ঠিকেই আছে, বতাহ ধুনীয়াকৈ মিহি মিহি কোমল কোমলকৈ বতাহ দি আছে, থাকি ভাল লাগিছে, পেনাবোৰ চাই নেকি ভাল লাগিছে, কি পেনা, এইটো পেনা নেকি, অলপ পেনা মাতিছিলো, আজি যেনে তেনে আজিকালি ফুডৰাণী নাহে আমাৰ লগত, বান্ধৱী নহয় আৰু যে ফুডৰাণী হৈ গ'ল, সেইকাৰণে বাহাদুৰি হৈ গ'ল, আমি মাতিলেও নাহে, চাওঁ আজি লৈ আহিছোঁ ৰাণীত বোলে ভাত খাব আহিছিল, কিন্তু কাম নহ'ল। ঠিক আছে, এয়া আপোনালোকৰ মৰমত দীপক, ইয়াৰ পৰা জনাইছোঁ, বাই বাই।